নমস্কাৰ এটি স্বৰচিত কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ আবৃত্তি মানে আচলতে পাঠ আবৃত্তি নহয় ঠিক আশা ৰাখিছোঁ আপোনালোকে সঁহাৰি জনাব এতিয়া কবিতাটিৰ পাঠ কৰিছোঁ পৃথিৱীৰ আৰ্তনাদ মানুহবোৰ মানুহ হৈ থকাহেঁতেন পৃথিৱীখনে অস্তিত্বহীনতাত নুভুগিলহেঁতেন এতিয়া পৃথিৱীৰ উদৰত এক অসহনীয় বেদনা স্ফীত উদৰত বাঢ়ি আহিছে সেই বেদনাৰ আকাৰ সন্মুখত এটি পথৰ পৃষ্ঠত একুৰা জুই একুৰা লেলিহান জুই নেদেখা সীমনাৰ সিটো পাৰলৈ নীলিম যিখনি আকাশ আছিল সেই আকাশত যান্ত্ৰিকতাৰ ক'লা ধোঁৱা গাঢ় আৰু গাঢ়তকৈও অধিক উত্তপ্ত এক আস্বাদন এখনি আস্বাদন ক'লা ধোঁৱাৰ এখনি আস্বাদন যান্ত্ৰিক কোলাহলৰ মানুহবোৰ দৌৰিছে আৰু মাথোন দৌৰিছে দৌৰি দৌৰি নিশেষ হোৱাৰ শেষত যে এটা বিশাল শূন্য সেই শূন্যতাৰ উপলব্ধি কোনোবা অতল গহ্বৰতেই এৰিছে এতিয়া যিখনি ৰণক্ষেত্ৰত মানুহবোৰে দৌৰিছে তাৰ চৌপাশে মাথোন মৰীচিকা দূৰ দিগন্ত বিয়পি পৰা ধূলিময় মৰুভূৰ মৰীচিকাৰ ঢৌ টুটি যোৱা এজাক দিশহাৰা জীৱন বুলিবলৈ যাৰ একোকেই নাই আপোন বুলিবলৈ যাৰ একোকেই নাই আছে মাথোন চূড়ান্ত যান্ত্ৰিকতা যি যান্ত্ৰিকতাত বিধ্বস্ত জীৱনৰ সৰ্বস্ব যান্ত্ৰিকতাৰ যি এক বহনী শিখা সেই শিখাৰ কোনোবা প্ৰান্তইদি নামিছে উত্তপ্ত ৰ'দৰ এজাক বৰষা উত্তপ্ত ৰ'দজাকৰ উত্তাপ ক্ৰমশ বাঢ়িছে আৰু বাঢ়িছে কিমানলৈ বাঢ়িব সেয়া কোৱাটো দুৰূহ ভবাটো দুৰূহ আমি জানো ৰ'দজাক কালগ্ৰাসী যাৰ চূড়ান্ত আকাংক্ষা মৰুময় এখনি বিধ্বস্ত পৃথিৱী অথচ আমি অন্ধৰ দৰে মানি লৈছোঁ ৰ'দজাকৰ নৃশংসতাক যেন একোকেই হোৱা নাই একোকেই ঘটা নাই আমি চলি যাম এনেদৰেই কালান্তক ৰ'দজাকৰ সৈতে আগুৱাই যাম এনেদৰেই ঠিক একোটি যন্ত্ৰমানৱৰ দৰেই কালান্তক ৰ'দজাকৰ লহৰে লহৰে যান্ত্ৰিক কোলাহলৰ সুৰে সুৰে অথচ যান্ত্ৰিকতাটো আমি সুখী নহয় মাথোন ভাগৰুৱা আৰু ভাগৰুৱা এনেভাৱে ভাগৰুৱা যেন কাল ধুমুহাৰ শেষত ডেউকা হেৰুৱা পক্ষীৰ জাক আমি অথচ আমি এনেদৰেই জীৱলৈ শিকিছোঁ এজাক হাহাকাৰৰ আৱৰ্তত ভগ্ন আকাংক্ষাক জীৱন বুলিবলৈ শিকিছোঁ এজাক কোলাহলৰ আৱৰ্তত কিন্তু আমি জানো এয়া জীৱন নহয় মাথোন এক আৰ্তনাদ এয়া এক আৰ্তনাদ আমাৰ ভগ্ন হৃদয়ৰ এক আৰ্তনাদ বিধ্বস্ত পৃথিৱীৰ যিয়ে অহৰহ বিচাৰি ফুৰিছে আপোন জীৱন এজাক হাহাকাৰৰ আৱৰ্তত অথচ যান্ত্ৰিকতাৰ পম খেদি খেদি বিচাৰি পাইছে মাথোন এজাক কোলাহল এজাক হাহাকাৰ যি আমাৰ বুকুৰ
আৰ্তনাদ যি আমাৰ প্ৰিয়তম এখনি বিধ্বস্ত পৃথিৱীৰ আৰ্তনাদ। ধন্যবাদ, নমস্কাৰ। এয়াই কবিতাটি। আশা ৰাখিছোঁ আপোনালোকে সঁহাৰি জনাব। পৰৱৰ্তী সময়ত ভালদৰে পাঠ কৰিবলৈ যত্ন কৰিম। ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। আজিলৈ বিদায়।